Hello everyone, কি খবর আপোনালোকৰ আকৌ এটা মিনি ভ্লগলে আপোনালোকক স্বাগতম জনাইছো কিমান যে ৰোদ তাৰ মাজতো নামঘৰলে বুলি আহিলো ভাদ মাহ যে গৰমটো বেছি হেবাবে এয়া নামঘৰ আহি পালোহি তামাম ৰোদ আজি মানে আমাৰ অৰ্চনি আছিলে হেবাবে আমি অলপমান হুনকালে আহিলো বেলেগত গৈ বাকি আইসকল আহি পোৱা নাছিলে আমি আহি পেলানি নামঘৰ চাফা তাফা কৰি মেলি বহি আছোঁ আৰু মই অলপমান ভিডিঅ' কৰিলোঁ এয়া আইসকল আহি পালেহি আৰু চাকি বন্তি জ্বলাই আছিলে আৰু ভাদ মাহ যিহেতু সেইবাবে সকলো নামঘৰতে এনেকৈ চাগে হয় আমাৰ নামঘৰতো হয় দিনত আইসকলৰ আৰু ৰাতি বাপসকলৰ এয়া নাম কীৰ্তন কৰিলে আৰু আজি অৰ্চনী বুলি আমাৰ ঘৰৰ পৰা চাহৰ লগত খাবলৈ ঘুগুনি অলপ দিছিলোঁ খাই বৈ আকৌ দিহানামো প্ৰেক্টিছ কৰিলে এয়া উভতোতে আজিলৈ বাই।